পৰিৱেশত বান্ধিব পাৰিম। দেউতাৰ সমগ্ৰ সত্তাটোত জানো এখন অভিধানত বা এটা কবিতাৰে বান্ধিব পাৰি নোৱাৰোঁ। তথাপিও মই চেষ্টা কৰিছোঁ কিছু লিখিবৰ কাৰণে তেখেতৰ ভুল কৰি। মই ভাবোঁ আপোনালোকেও এই কবিতাটোৰ মাজত নিজৰ দেউতাক এজন ছুপাৰ হিৰ' হিচাপে বিচাৰি পাব। এই কবিতাটো মই যোৱাকালি নগেন গগৈ ছাৰৰ পৰামৰ্শমতে মই লিখিছিলোঁ যোৱা ৰাতি, আৰু আজি আপোনালোকৰ পিছত পাঠ কৰিব পাৰি যথেষ্ট সুখী অনুভৱ কৰিছোঁ। কবিতাটো মই আৰম্ভ কৰিব লৈছোঁ। দেউতা। মোৰ বিজয় যজ্ঞত নিজৰ সমস্ত সত্তাক আহুতি দি যাৰ মুখত বিৰিঙি উঠে গৌৰৱোজ্জ্বল হাঁহি, সেই বীৰ পুৰুষজনেই মোৰ দেউতা। টংটঙীয়া ৰ'দ বা তুমুল তয়াময়া বৰ্ষা আহৰি পাহৰি নিৰন্তৰে চলি থাকে যাৰ ৰেখা, সাধাৰণ পোচাকত সেই অসাধাৰণ ব্যক্তিজনেই মোৰ দেউতা। মোৰ দেউতা মোৰ এন্ধাৰে আৱৰি থকা ঘৰখনত পোহৰত ঘূৰি। মোৰ দেউতা বিশ্বাস আৰু সাহসৰ জখলা। মোৰ দেউতা শোকত ভাগৰি পৰা মোৰ দেহত মৰম আৰু সাহসৰ আছে। মোৰ দেউতা সত্য আৰু ত্যাগৰ মনোৰম গাথা। সেইবাবে তেওঁৰ ঘটা হাত আৰু গৰু হাত ধৈৰ্যৰ অনুপম ৰূপৰেখা। যিকোনো পৰিস্থিতিতে দেউতা স্থিৰ, আনৰ দুখ দেখি ধৰি নথকাটো কি যে এক অনুপম কথা। এনে বহু আদৰ্শৰে মহিয়ান মোৰ দেউতা, যাৰ কৰ্মত বিচাৰি পাওঁ মই জীৱনৰ আৰু বাস্তৱৰ সাৰ্থক, যাৰ গৌৰৱত উজলি থাকে মোৰ বুকুখন যেন ভাৰতৰ পূৰ্ণিমা, মোৰ অমানিত